আৰু এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। সংসদ ভৱন আক্ৰমণৰ বৰ্ষপূৰ্তিৰ দিনাই অঘটন। স্মক বোমাসহ সংসদ ভৱনত আটক যুৱক যুৱতীক। লোকসভাত সদনৰ কাৰ্যসূচীৰ মাজতেই প্ৰৱেশ যুৱক যুৱতীদ্বয়ৰ। ধৃত যুৱক যুৱতীদ্বয়ৰ নাম অনমোল আৰু নীলম। সংসদ ভৱনৰ বাহিৰতো সাগৰ নামৰ লোক এজনক আটক। সংসদ ভৱনত 144 ধাৰা জাৰি, মুঠ 4 লোকক আটক। আকস্মিক ঘটনাত অসমৰ সাংসদ দিলীপ শইকীয়া সামান্যভাৱে আহত। আমি পুনৰ জনাই আছো এই খবৰ। সংসদ ভৱন আক্ৰমণৰ বৰ্ষপূৰ্তিৰ দিনাই অঘটন। স্মক বোমাসহ সংসদ ভৱনত আটক যুৱক যুৱতীক। লোকসভাত সদনৰ কাৰ্যসূচীৰ মাজতেই প্ৰৱেশ যুৱক যুৱতীদ্বয়ৰ। ধৃত যুৱক যুৱতীদ্বয়ৰ নাম অনমোল আৰু নীলম। সংসদ ভৱনৰ বাহিৰতো সাগৰ নামৰ লোক এজনক আটক। সংসদ ভৱনত 144 ধাৰা জাৰি, মুঠ 4 লোকক আটক। আকস্মিক ঘটনাত অসমৰ সাংসদ দিলীপ শইকীয়া সামান্যভাৱে আহত। কিনো অনবৰত লাগি থাকা? ক'তনো লাগি আছো? ইমান সময় হ'ল বাথৰুমতে সোমাই আছো। তোৰ আজিকালি কি হৈছে বাবা? কথা এটাও ভালকে নাপাত। নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 1800-1100-3। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।